पैसा पाति दी तो सहयोग कराए इतना कम कर सहयोग दबा माने घर इनबूर मानु अथच सीतक तुम्हें सहयोग कर गत बल थकाले मैं सहयोगे कारण यू मोर पर ओके जी करा करा किन्तु अकले करा पर्सनल प्रब्लेमर कारण मैं मोर अफिस क्षति करिब नोवारो हे बुले तय तोर बायराक पाहरी जाबी निके ताइर लगत कटुआ हैखब आरो कैहुर कालर हे मधुर स्मृतिबुर कथा ओ पाहरी जाम आरो ना पाहरिलो पाहरी बुले चेष्टा करिम कारण मय बार कारणे प्रिया खेरु अबनु खुजु माने मोर जे जदि बा आसिल जे निजर सार्थर कारणे एखन घर आरो परियाल त्याग करिसिल हे कथा मोर हबलगिया पत्नी आरो होहुर देउटा पर लुकुआ राखिसु कि এইখন ঘৰৰ কথাটো বাদেই তুমি তোমাৰ নিজৰ জীৱনত কেতিয়াও একো সিদ্ধান্ত লৈ নাপালো সিদ্ধান্ত লবলৈ তোমাক মই এটা সুযোগ দিছো গতিকে নিৰ্বাচনৰ সিদ্ধান্ত তোমাৰ মই জানো জানে সেই ৰাতি অহা ফোন কলটো কাৰ তেওঁ কোন আৰু ফোনত কি কয় সেই সকলোবোৰ বিষয়ে মই জানো যিতে মই তোমাক সকলোবোৰ খুলি ক'ম কথাবোৰ ইমান ইজিলি কেনেকৈ ল'ব পাৰিছামা মই লক্ষ্য কৰিছোঁ তাই ইমান ডাঙৰ এটা ভুল কৰিলে তাৰ পিছতো তুমি তাইৰ প্ৰতি সহানুভূতিয়ে দেখুৱাই আছা মই বাইক ৰেচ কৰিব পাৰোঁ ৰাতি দেৰিকৈ ঘৰত সোমাব পাৰোঁ মই চব কৰিব পাৰোঁ কাৰণ মই ল'ৰা কিন্তু তাই নোৱাৰে কাৰণ তাই এজনী ছোৱালী আৰু ছোৱালী সদায় ছোৱালী হৈ থকাই ভাল দেউতাই দেখোন কয় লাও সদায় পাতৰ তলত তোমার সাহস কেনেকৈ হল আমার লোরার বিয়ালৈ তাইক নিমন্ত্রণ দিয়ার কথা কবলৈ মোর কোনো ছোৱালী নাই মই কোনো কন্যা সন্তানৰ পিতৃ নহয় এজনী অলাগতীয়া লপদার্থ আবর্জনা সদৃশ ছোৱালীয়ে আমার পাপৰ ফলত তোমার গর্ভত স্থিতি লৈছিল আৰু তাই মৰিল এই মৃত্যুয়ে তাইক এইখন ঘৰৰ প্ৰায় নহয় মোৰ মনৰ পৰা মোহাৰি পেলাইছিল মই কেৱল সপোনৰ পিতৃ আৰু তুমিও যদি কেৱল সপোনৰ বাহিৰে আন কাৰোবাৰ মাতৃ বুলি ভাবিছা সেইটো পাহৰি যোৱা তোক এইখন ঘৰত কোনেও বুজি নাপালেও মাজনী তোক জন্ম দিয়া পিতৃও তোক বুজি নাপালে আৰু তোৰ সহোদৰ ভাতৃও তোক বুজি নাপালে কিন্তু মই তোক বুজি পাওঁ মাজনী সেইবাবে তোৰ অধিকাৰৰ বাবে মই সদায়ে মাত মাতি যাম মোৰ চিন্তা হৈছে উজ্জীৱন ৰাতি অহা সেই ফোন কলটোৰ বাবে যদি দুইটাই মোক সন্দেহৰ দৃষ্টিৰে চাই ফোন কল কাৰ আৰু কি ফোন কলৰ কথা কৈছো মই বিয়াৰ আগতে চাকৰি কৰা সেই কোম্পানীটোৰ বছৰ মানে তই চাকৰিৰ পৰা অব্যাহতি লোৱাৰ পাছতো তেওঁকে তোলৈ কিয় ফোন কৰি থাকে
কারণ হে কোম্পানিটোর বস এটা কেলেঙ্কারিত জড়িত তোর বহুত কলা ধন আছে বহুত ডাঙর ডাঙর মানুষ তোর হাতর পুতলা আর হে কোম্পানিটোর একটা ফাইল মই চাকরি করে থাক অবস্থাত মোর হাতলে আহিছিল কি আর হে ফাইলটোর লগতে যদি আর কিছু তথ্য মোর হাতত পড়ে মই ডাইরেক্ট পুলিশের ওসলে যাব আর মই নিজেও কেতিয়া অন্যায় দুর্নীতি সহ্য নকরো আর বেলেগেও করাটো নিবিচার কিন্তু প্রীতম তো সেইবোৰ মানুহৰ লগত ফটোটা নকৰাই ভাল হ'ব নেকি সেই ফাইলটোৰ বাবে তেখেতে মোক ফোন কৰি মৃত্যুৰ ভাবুকি দিছে মই কিন্তু সেই ফাইলটো তেওঁক গোটাই নিদিওঁ কাৰণ অপৰাধীক ছাপোৰ্ট কৰি মই কেতিয়াও অপৰাধী হ'ব নোৱাৰোঁ প্ৰীতম তই যি ভাল দেখ তাকে কৰ কিন্তু ধৃতিক সকলোবোৰ সঁচা কথা কৈ দিবি নোৱাৰোঁ ক'ব তাই অলৰেডি মোৰ বাবে এইখন ঘৰত বহুত টান কথা শুনিছে অন্তৰত দুখ পাইছে আৰু এইবোৰ কথা তাইৰ আগত কৈ তাইক আৰু মানসিক অশান্তি দিব নোৱাৰোঁ নাই নোৱাৰোঁ তেন্তে ৰাতি অহা সেই ফোন কলটো বিক্ৰম চলি তেখেতে প্ৰীতমৰ এই ঘটনাটোৰ লগত জড়িত নহয়তো ঠিক আছে তেনেহলে মই চৌধুরী এটেন্ডেন্টক কথাখিনি জনাও প্রীতমক আমি এবার চাব পারিম নে এটা বেয়া খবর আছে বেয়া খবর কি বেয়া খবর ডাক্তার হেরা কথা এটা শুনাছুন কি কথা প্রীতম যেহেতু এতিয়াও হসপিটালতে আছে মিটির বুলি পেলায় খবর এটা করব লাগিছিল নহয় মই ফোনত খবর লৈছো বাৰু কিন্তু এবাৰ যাব পৰা হলে ভাল আছিল প্ৰীতমৰ অৱস্থাটো যিহেতু সিমান ভাল নহয় তাক ঘৰলৈ কেতিয়া আহিব দিয়ে তাৰ ঠিক নাই তাতকে ধৃতিৰ লগত তুমিয়েই হস্পিটেললৈ গৈ খবৰ এটা লৈ আহিবা ঠিক আছে হ'ব দিয়ক বাৰু ছমাহ এবছৰ দহ বছৰ হয়তো তাতকৈ বেছি দিনো লাগিব পাৰে কমাত থকা এজন পেচেণ্ট আগৰ অৱস্থালৈ ঘূৰাই আনিবলৈ কেতিয়া পৰা যাব কোৱাটো কঠিন কি হোটেলত ষ্টে কৰা এজন সন্দেহযুক্ত ব্যক্তিৰ তথ্য পাইছে কোন তেওঁ তেওঁৰ কিবা ডিটেইলছ তেওঁৰ নাম বাবা কিন্তু ছাৰনেম নাজানে নামাতিব মোক মা বুলি আঁতৰি যোৱা আঁতৰি যোৱা মোৰ চকুৰ সন্মুখৰ পৰা যোৱা পুয়ার কাহিনী অনুরাগিনী পুয়ানু পুয়ার কাহিনী অনুরাগিনী হ্যালো হ্যালো ঋতিকা ডাঙর কথা হল নয় কি কথা মানে প্রীতম চৌধুরী বর্তমান কমা কমা স্যার এয়া কেনেকৈ হব পারে আমি তেখেতক আগৰ অৱস্থালৈ ঘূৰাই আনিবলৈ বহুত চেষ্টা কৰিলো কিন্তু আমি বিফল হলো স্যার কিবাটা কৰক মাথো আপুনি প্রীতমক সুস্থ কৰি তোলক মই আপোনাক অনুৰোধ কৰিছো স্যার আমি আমাৰ সামৰ্থ্যৰে
সকলোখিনিয়ে চেষ্টা কৰিলোঁ, কিন্তু ছাৰ আপুনি মাত্ৰ এটা কথা কওক, আমাৰ ল'ৰাজন ভাল হ'ব নে আমি তাৰ আশাই বাদ দিম? ছমাহ, এবছৰ, দহ বছৰ, হয়তো তাতকৈ বেছি দিনো লাগিব পাৰে। কমাত থকা এজন পেচেণ্ট আগৰ অৱস্থালৈ ঘূৰাই আনিবলৈ কেতিয়া পৰা যাব কোৱাটো কঠিন। কি পেচেণ্টৰ জি চি এছ মানে গ্লাছ গ্ল' কমা স্কেল, অক্সিজেন লেভেল, প্ৰেছাৰ যিহেতু নৰ্মেল আছে, গতিকে পেচেণ্টক আপোনালোকে হস্পিটেলতো ৰাখিব পাৰে বা ঘৰলৈ নিও শুশ্ৰূষা কৰিব পাৰে। কিন্তু ঘৰলৈ নিলে তেখেতক স্পেচিয়েল কেয়াৰত ৰাখিব লাগিব। বাৰু আহিছোঁ। প্ৰীতম যদি কমাত গৈছে তেন্তে সি কেনেকৈ আৰু কেতিয়া ঠিক হয় একো ঠিক নাই। হস্পিটেলত পইচা ভৰি থকাতকৈ তাক ঘৰলৈ লৈ আনা, নহ'লে পইচাটো পইচাই ঘৰৰ মানুহকেইটাৰো অৱস্থা নোহোৱা হ'ব। মই পইচা আৰু কষ্টৰ কথা চিন্তা কৰা নাই ঋতিকা, মই প্ৰীতম সোনকালে সুস্থ হোৱাটো বিচাৰিছোঁ। আৰু যদি হস্পিটেলত থাকিলে সি সোনকালে সুস্থ হৈ উঠে তেনেহ'লে এদিন দুদিন কিয়, প্ৰয়োজন হ'লে তাক মই এমাহ বছৰলৈকে হস্পিটেলতে ৰাখিম। কি মা? বাবা, তই আজি ইমান সোনকালে আহি পালি যে। অ' এইবোৰ কি? শ্বপিং, প্ৰিয়াৰ লগত শ্বপিং কৰিব গৈছিলোঁ। কিন্তু পইচা ক'ত পালি? ফাদাৰ ইন লৈ দিলে। কি? অ' চা বাবা, প্ৰিয়াংশীৰ লগততো এতিয়ালৈকে বিয়াখন হোৱা নাই, আৰু সেই সূত্ৰে তই এতিয়াও তেখেতৰ জোৱাইও হোৱা নাই। কিন্তু মই তেখেতৰ ভাবি জোৱাইটো হয়, আৰু তেখেতে এইখিনি মোক মৰমতে দিছে, আৰু তেখেতৰ গিফ্টটো যদি মই একচেপ্ট নকৰোঁ তেখেত হাৰ্ট হ'ব। মা, কি আচৰিত কথা, একো সম্পৰ্ক নাই আৰু মনত কষ্ট দিয়াৰ কথাও ভাবিব নোৱাৰে, অথচ যাৰ লগত তাৰ জন্মৰ দিনৰ পৰাই সম্পৰ্ক স্থাপন হৈছিল তাইৰ কথা সি ভাবিবই পৰা নাই। মা, কি ভাবি আছা? নাই, একো নাই, তই মুখ হাতখিনি ধুই ল, মই চাহ বনাম। ঠিক আছে। হেল্ল' বছ, কামটো নহ'ল, মই ফাইলটো বহুত বিচাৰিলোঁ কিন্তু ক'তো নাপালোঁ, প্লিজ মোক মাফ কৰি দিয়ক বছ। আমাৰ টীমটো হোটেলখনলৈ গৈ একো তথ্য নাপালে যদিও হোটেলত ষ্টে কৰা এজন সন্দেহযুক্ত ব্যক্তিৰ তথ্য পাইছে। কোন তেওঁ? তেওঁৰ কিবা ডিটেইলছ? তেওঁৰ নাম বাবা, কিন্তু ছাৰনেম নাজানো। হোটেলখনত সকলোবোৰ ভুল তথ্য দিয়া আছে, হোটেলখনৰ ৰেজিষ্টাৰত থকা এড্ৰেছ, ছাৰনেম, ফোন নাম্বাৰ সকলোবোৰ ভুৱা। কি ঘটনাটো ঘটাৰ এসপ্তাহ আগৰ পৰাই সেই মানুহজনক হোটেলখনত দেখা পোৱা গৈছিল, কিন্তু ঘটনাটো ঘটি যোৱাৰ পিছত তেওঁক আৰু তাত দেখা পোৱা নগ'ল, গতিকে আমাৰ তেওঁৰ ওপৰতেই সন্দেহ হৈছে। কিয় মোৰ প্ৰীতমৰ জীৱনলৈ আহিছিলা? কিয় তাৰ জীৱনটো ধ্বংস কৰি পেলালা? আঁতৰি যোৱা, আঁতৰি যোৱা তাৰ জীৱনৰ পৰা। বন্দনা, এইবোৰ তুমি কি কৈছা? মই ঠিকেই কৈছো। অলপ মনে মনে থাকাচোন মা। আৰু কিমান মনে মনে থাকিম? মনে মনে থকাৰ কাৰণে প্ৰীতমলৈ এইজনী পলাই আহিল, ঘৰলৈ আহিয়ে সেইখন ঘৰ দুখন কৰি পেলালে, আৰু এতিয়া মোৰ ল'ৰাৰ জীৱনলৈ মৃত্যুৰ ভাবুকি কঢ়িয়াই আনিলে। তাৰ পিছতো তই মোক মনে মনে টকাৰ কথা কৈছ, নামাতিব মোক মা বুলি। আঁতৰি যোৱা, আঁতৰি যোৱা মোৰ চকুৰ সন্মুখৰ পৰা,
যোৱা। মই বিয়া হৈ গুচি যোৱাৰ পিছত তুমি বৰ অকলশৰীয়া হৈ পৰিবা ন? অকলশৰীয়া হৈ যাম বুলি ভাবি কোনোবা মাকে জানো ছোৱালীক ঘৰতে ৰাখি থয়। গাভৰু হলি যেতিয়া এদিনটো তোক এখন ঘৰলৈ উলিয়াই দিবই লাগিব। এইবোৰ কেনেকুৱা নিয়ম মা? পুত্ৰ সন্তান হলে বিয়াৰ পিছতো নিজৰ ঘৰতে থাকি যাব পাৰে, আৰু কন্যা সন্তান হলে নিজৰ ঘৰ, নিজৰ পৰিয়াল, নিজৰ মা দেউতা সকলোকে এৰি বেলেগ এখন ঘৰলৈ গুচি যাব লাগে। এয়াই সমাজৰ নিয়ম মাজনী, কাৰণ সেইখনহে তোৰ আচল ঘৰ, আৰু সেইকাৰণেই পত্নীক অৰ্ধাংগিনী বুলি কোৱা হয়। শহুৰ শাহুক পিতৃ মাতৃ মনা হয়। মাজনী, বিয়াৰ পিছত স্বামীৰ বিপদত সকলো সময়তে তেওঁৰ ওচৰত থিয় হবি। হাজাৰ ধুমুহা আহিলেও তেওঁৰ লগত সাহসেৰে যুঁজ দিবি। শহুৰ শাহুক নিজৰ পিতৃ মাতৃ জ্ঞান কৰিবি। তেওঁলোকে কিবা ক'লেও নীৰৱে সহ্য কৰিবি। তেতিয়াহে লক্ষ্মী বোৱাৰী হ'ব পাৰিবি। কি ঠিক কৰিলি? প্ৰীতমক ইয়াতে ৰাখিবি নে ঘৰলৈ লৈ যাবি? হস্পিটেলতে থাকক নেকি দেউতা? কিন্তু ইয়াত ৰাখিলে ইমানবোৰ টকা পাবি ক'ত? কিবা এটা বন্দোবস্তটো কৰিবই লাগিব। পিছে বিয়ৈ এটা কথা, মোৰ বোধেৰে আপোনালোকে প্ৰীতমক ঘৰলৈকে লৈ যাওক। ঘৰৰ লগত থকা আত্মীয়তাখিনি সিটো আৰু হস্পিটেলত নাপায়, কিন্তু ঘৰত থাকিলে আপোনালোক সকলোৱে মিলিজুলি চোৱা চিতা কৰিব পাৰিব। নমস্কাৰ, মই নয়ন বৰা। মই সপোনৰ দেউতাকে কৈছোঁ। হয়, ইহঁত দুয়োটাৰে কথা আপুনিতো নিশ্চয় গমেই পাইছে। গতিকে ল'ৰাই ছোৱালীয়ে দুয়ো দুয়োকো পচন্দ কৰিছে যেতিয়া, সমাজক সাক্ষী কৰি নীতি নিয়মখিনিৰ মাজেৰে দুয়োটাৰে বিয়াখন পাতি দিয়াই ভাল নে? আপুনি কি কয়? হয় হয়, ঠিক আছে ঠিক আছে, আমি আহিম, দুই এদিনতে আহিম। সেইদিনাই বিয়াৰ দিন বাৰ ঠিক কৰি পেলাম। ঠিক আছে, থেংক ইউ থেংক ইউ, থৈছোঁ। হয়, ভাল বাৰু। কি ঠিক কৰিলি? প্ৰীতমক ইয়াতে ৰাখিবি নে ঘৰলৈ লৈ যাবি? হস্পিটেলতে থাকক নেকি দেউতা? কিন্তু ইয়াত ৰাখিলে ইমানবোৰ টকা পাবি ক'ত? কিবা এটা বন্দোবস্তটো কৰিবই লাগিব। জোঁৱাই মা, আপুনি? মা আৰু মই একেলগে হস্পিটেললৈ আহিলোঁ। আপুনি মিছামিছি ইমান কষ্ট নকৰালেও হ'লহেঁতেন। বিপদৰ সময়ত মিতিৰেতো কামত আহে বিয়ৈ। আপোনালোকৰ সংকটৰ সময়ত আমি মাত এষাৰো নিদিম নে আৰু? সেইটো অৱশ্যে হয়। পিছে বিয়ৈ এটা কথা, মোৰ বোধেৰে আপোনালোকে প্ৰীতমক ঘৰলৈকে লৈ যাওক। ঘৰৰ লগত থকা আত্মীয়তাখিনি সিটো আৰু হস্পিটেলত নাপায়, কিন্তু ঘৰত থাকিলে আপোনালোক সকলোৱে মিলিজুলি চোৱা চিতা কৰিব পাৰিব। মা, তুমি ঠিকেই কৈছা। তেতিয়া সৌৰভে আজিৰ দৰে অফিচ ছুটি লৈ হস্পিটেললৈ অহা যোৱা কৰি থাকিব নালাগে। কিন্তু প্ৰীতম, হস্পিটেলতে থাকক নেকি? মইতো বাৰু ঘৰৰ মানুহ নহয়, তোমালোক ঘৰৰ সদস্যকেইজনে মিলি যি সিদ্ধান্ত লোৱা সেয়াই হ'ব। মই মাত্ৰ কথাৰ কথাটোহে কৈছোঁ। সুৰদা, খুৰীয়ে ঠিক কথাই কৈছে, ঘৰলৈকে লৈ যোৱাটোৱে ভাল হ'ব। তাত আমি সকলোৱে মিলিজুলি প্ৰীতমক সুস্থ কৰি তুলিব পাৰিম, আৰু তাক বিশেষভাৱে চোৱা চিতাৰ কাৰণে এগৰাকী নাৰ্ছৰ প্ৰয়োজন হ'ব। ডক্টৰটো মাজে সময়ে চেক আপ কৰিবলৈ আহিয়ে থাকিব।
তাকেতো নহলে ইয়া দিনে নিখায় ধৃতি আৰু উজ্জীৱনৰ ইমান কষ্ট হৈছে প্ৰীতমৰ কাৰণে সেইখিনি কষ্ট মোৰ বাবে ডাঙৰ কষ্ট নহয় বুক মোৰ বেয়া লাগিছে ধৃতিৰ অৱস্থাটোৰ বাবেহে শিখাই ফোন কৰিছে আপোনালোকে কথা পাতক মই আহি আছো চোৱা হৰম তুমিয়ে সিদ্ধান্ত লোৱা প্ৰীতমক হস্পিটেলত ৰাখিবা নে ঘৰলৈ লৈ যাবা Gini